Hello viewers. Last class মই দেখুৱাইছিলোঁ আমি কেনেকৈ Google Formৰ লিংকটো শ্বেয়াৰ কৰিব লাগে আৰু Excel sheetলৈ কনভাৰ্ট কৰিব লাগে। ঠিক আছে? আজি মই দেখুৱাম এই ভিডিঅ'টোত আমি কেনেকৈ Excel sheetৰ পৰা ডাটা চাব পাৰোঁ বা ডাটা এডিট কৰিব পাৰোঁ। ঠিক আছে? তাৰ কাৰণে আমি কি কৰিব লাগিব ভিউ ডাটা sheetত ক্লিক কৰিব লাগিব। দেখিছা? ফাৰ্ষ্ট মই কুৱেশ্যনত আমাৰ এডমিশ্যন ফৰ্মখন দেখা যায়। ৰেছপণ্ডত আমাৰ কি হয় কোনে কোনে এপ্লাই কৰিছে তাৰ ডিটেইলছটো দেখুৱাই যায়, টু ৰেছপন্স দেখুৱাই আছে। আৰু ভিউ শ্বীট অপশ্যন এটা আছে ফাৰ্ষ্ট ওপৰতে, ইয়াত ক্লিক কৰিম য'ত আমি এক্সেল শ্বীটটো চাব পাৰোঁ। ফাৰ্ষ্ট মই ইয়াত ক্লিক কৰিলোঁ। ক্লিক কৰাৰ লগে লগে এক্সেল শ্বীটটা অ'পেন হ'ল। দেখিলা? যোনে যোনে ফৰ্মখন ছাবমিট কৰিছে ইয়াৰ ডাটাখিনি ইয়াত এড হৈ গৈ থাকিব। এইখন ইয়াক কোৱা হয় গুগল এক্সেল শ্বীট। ইয়াৰ পৰা যদি আমাৰ কিবা ডাটা চাবলগীয়া থাকে, ল'বলগীয়া থাকে, কি কৰিম ইয়াত দেখিছা ফটো অপশ্যন লিংক এটা দিয়া আছে, লিংকটোত ক্লিক কৰিম। লিংকটোত ক্লিক কৰি আমি কপি কৰিব পাৰোঁ বা লিংকটো শ্বেয়াৰ কৰিব পাৰোঁ। ডাবল ক্লিক কৰিলে ফটোখন অ'পেন হৈ যাব। যিজন ষ্টুডেণ্ট ডকুমেণ্ট ছাবমিট কৰিছে বা ডাটা শ্বেয়াৰ কৰিছে তাৰ ডাটাখিনি আমি ডাউনলোড অপশ্যনত ক্লিক কৰি ল'ব পাৰোঁ। ডাউনলোডত ক্লিক কৰিলোঁ। দেখিছা ডাউনলোডত ক্লিক কৰাৰ লগে ডাউনলোড অপশ্যনটোত ডাউনলোড হৈ গ'ল। ঠিক তেনেকৈ আমি ডাটাখিনি ল'ব পাৰোঁ কাৰোবাৰ ষ্টুডেণ্টৰ ডাটা। ঠিক তেনেকৈ মই ইয়াত যদি এডিট কৰিব বিচাৰোঁ আৰু কিবা মোক কলমছ লাগে এড কৰিবলৈ, ছাপ'জ মই ইয়াত ফিজ কলমটো এড কৰিলোঁ, নেক্সট ক্লাছ কলমটো এড কৰিলোঁ, ক্লাছ বুলি লিখিলোঁ। তাত মই লিখিব লাগিব পিছত যদি মই ফিজ দিয়াৰ ডেটত লিখিব পাৰোঁ, ফিজ লিখিলোঁ কিমান দিছে, এনেকৈ এড কৰি যাব পাৰোঁ। যদি মই ইয়াত ক্লাছ বিচাৰোঁ, ক্লাছ 1 to 10, 1 ক্লাছৰ হ'লে 1 লিখিম বা 2 ক্লাছৰ হ'লে 2 বা 5 বা লিখি যাম, তেনেকৈ যিজন ষ্টুডেণ্ট যিহৰ হয়। ঠিক আছে? আৰু এই ক্লাছ অপশ্যনটো আমি কি কৰিব পাৰোঁ, আমি আৰু এটা অপশ্যন আছে কি চেঞ্জ কৰিব পাৰোঁ, শ্বৰ্টকাট ট্ৰিক এটা ইউজ কৰিব পাৰোঁ। তাৰ কাৰণে আমি যাব লাগিব ডাটা টাইপ অপশ্যনত। ঠিক আছে? তাত গ'লোঁ আমি ডাটা টাইপ অপশ্যনত গৈ পেলাই ডাটা ভেলিডেশ্যন অপশ্যন এটা আছে। ঠিক আছে? আমি ইয়াত ক্লিক কৰিম। ক্লিক কৰাৰ লগে লগে এখন এক্সট্ৰা মেনু অ'পেন হৈ গ'ল। দেখিছা মেনুখন অ'পেন হৈছে। ইয়াত আমি এড ৰুল অপশ্যনত ক্লিক কৰিম। ক্লিক কৰাৰ লগে আমাক দেখুৱাই আছে কি ইয়াত মই 1 আৰু 5ৰ এণ্ট্ৰি কৰি দিছোঁ। ঠিক তেনেকৈ মই যে আৰু এড কৰিব যাওঁ, এড এনাডাৰ আইটেমছ আছে, ইয়াত ক্লিক কৰিলোঁ, এড হৈ গ'ল। মই ঠিক ক্লাছ 2 দিব পাৰোঁ, 3 দিব পাৰোঁ, 5 দিব পাৰোঁ। এনেকৈ মই ক্লাছখিনি একেবাৰে এড কৰি যাব পাৰোঁ। ঠিক আছে? এইটো ৰুল এপ্লাই কৰি মই কি কৰিম, ডান কৰি দিম। ডান ক্লিক কৰাৰ পিছত কি হ'ল দেখিছা ইয়াত ট্ৰায়েংগল এটা আহিলে, ড্ৰপ ডাউন লিষ্ট এখন এক্টিভেট হৈ গ'ল। 1, 5, 2, 3 যিকেইটা মই চিৰিয়েলত দিম চিৰিয়েলি আহিব। দেখিছা গোটেই ক্লাছখিনি নাম্বাৰ আৰু শ্বৰ্টকাটত আহি গ'ল। ঠিক তেনেকৈ যদি আমি বাকী চেলকেইটাতো শ্বৰ্টকাট ড্ৰপ ডাউন লিষ্ট বনাব পাৰোঁ, মই কি কৰিম এক্সেলৰ শ্বৰ্টকাট ট্ৰিক ইউজ কৰি, দেখিছা মই ছাইডত ক্লিক কৰিলে প্লাছ চাইনটো আহিলে, প্লাছ চাইনটো আহিলে মই ড্ৰেগ কৰি দিম। দেখিলা ড্ৰেগ কৰি দিলে অট'মেটিক আহিব। যি বিচাৰোঁ মই তাকে দিব, ক্লাছখিনি চিলেক্ট কৰি যাব পাৰোঁ। মোক বাৰে প্ৰতি লিখাতকৈ আমি কি কৰোঁ ড্ৰপ ডাউন ইউজ কৰি কম টাইমৰ ভিতৰতে আমি কৰি ল'ব পাৰোঁ যিকোনো কাম, ডাটা ফিল কৰিব পাৰোঁ। ঠিক তেনেকৈ যিকেইজনে ডাটা এড কৰি যাব ইয়াৰ লগে লগে এড হৈ গৈ থাকিব। নেক্সট কথা হ'ল এতিয়া আমি ডাটা শ্বীটখন কাৰোবাৰ লগত শ্বেয়াৰ কৰিব। শ্বেয়াৰ কৰিবলৈ গ'লে কি কৰিব লাগিব, এই শ্বেয়াৰ বুটামত যাব লাগিব। ঠিক আছে? তাৰপৰা গৈ আমি কপি লিংকো কৰিব পাৰোঁ। শ্বেয়াৰ অপশ্যনত ক্লিক কৰিলোঁ, ছাপ'জ মই দেখুৱাইছোঁ। ফাৰ্ষ্ট এনেকুৱা মেনুখন ওলালে ইয়াত আমি কি কৰিব পাৰোঁ, কাৰোবাৰ যদি ইমেইল আছে ইমেইলত আমি লিখি পঠিয়াব পাৰোঁ, কাৰোবাৰ ইমেইলজন দিব পাৰোঁ। যদি ইমেইলত শ্বেয়াৰ কৰিব নাই ডাইৰেক্ট আমি কি কৰিব পাৰোঁ, যেনেকৈ গুগল ফৰ্মৰ লিংকটো শ্বেয়াৰ কৰিছিলোঁ সেই একেদৰে আমি ইয়াৰো কপি কৰি লিংকটো কপি কৰিব পাৰোঁ। কপি কৰিলোঁ, তাৰপিছত ডান কৰি দিম। ঠিক আছে? ডান কৰি যদি আমি শ্বেয়াৰ কৰোঁ হোৱাটছএপত বা জিমেইলত বা গুগলতে চাৰ্চ কৰি চাওঁ, তাৰপিছত মই দেখুৱাইছোঁ তাত পেষ্ট কৰি দিলোঁ, এণ্টাৰ কৰি দিলোঁ। দেখিছা যাক শ্বেয়াৰ কৰিম তেওঁ চাব পাৰিব। আৰু ইয়াৰ আৰু এটা শ্বৰ্টকাট কি তেওঁ এডিট কৰি যাব পাৰিব। আৰু এডিট কৰি গ'লে নিজে নিজে অট'মেটিক ছেভ হৈ গৈ থাকিব। ছাপ'জ ইয়াত তেওঁ কণ্টেক্ট নম্বৰ এড কৰিব, ইয়াত ক্লিক কৰিলে কণ্টেক্ট নম্বৰ দিলে, এজনৰ কণ্টেক্ট নম্বৰ দিলে, ঠিক নেক্সটজনৰ দিব পাৰে। ঠিক তেনেকৈ এডিট কৰি গৈ থাকিব পাৰে। গম পালা?
এনেকৈ আমি যিকোনো এখন গুগল ফৰ্ম আমি এডিট কৰিব পাৰোঁ আৰু আনকো শ্বেয়াৰ কৰিব পাৰোঁ